সদিয়া ৰক্ষীৰ এনকাউণ্টাৰত আহত মনোজ বহাগোহাঁই দীপজ্যোতি নেওগ আৰু বিশ্বনাথ বহাগোহাঁইৰ বাসগৃহত উপস্থিত হৈ পৰিয়ালকেইটাৰ সৈতে মত বিনিময় কৰি ঘটনাৰ বুজ লয় কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা উমানন্দ মুদৈ মৰাণে। সদিয়াৰ এনকাউণ্টাৰৰ সন্দৰ্ভত অসম আৰক্ষীৰ লগতে সদিয়াৰ আৰক্ষী অধীক্ষকগৰাকীৰ ওপৰত ক্ষোভ বুজাৰে কৃষক মুক্তিৰ নেতাগৰাকী আৰু আলফা আৰু চৰকাৰৰ শান্তি চুক্তিৰ বিষয়ৰ ওপৰতো মন্তব্য কৰে নেতাগৰাকীয়ে। আনহাতে সদিয়া আলফাৰ এগৰাকী শীৰ্ষ নেতা আইচেং অসমৰ জ্যেষ্ঠ ভাতৃৰ সদিয়াস্থিত ঘৰত সদিয়াৰ আৰক্ষীৰ অধীক্ষকগৰাকীয়ে হাৰাশাস্তি কৰাৰ ঘটনা সন্দৰ্ভতো মন্তব্য কৰে কৃষক মুক্তিৰ নেতা উমানন্দ মুদৈ মৰাণে। আমি আটাইকেইটা ঘৰলৈকে যাবলৈ চেষ্টা কৰিছোঁ। অলৰেডি বুঢ়াগোহাঁই ঘৰৰ পৰা আহিছোঁ, মনোজ বুঢ়াগোহাঁই, আৰু এই কথাটো আমি একেবাৰে কনফাৰ্ম হৈছোঁ ঘৰৰ মানুহৰ কথা কেইটা পাই যে নিৰ্দোষী কেইটামান ল'ৰাক ভৰিত গুলিয়াই দি পুলিচ প্ৰশাসনে সাংঘাতিক এটা ভুল কৰিছে। তাকো শদিয়াৰ দৰে এটুকুৰা ঠাইত য'ত খিলঞ্জীয়াৰ আধিপত্য আছে আৰু খিলঞ্জীয়া ল'ৰাৰ ভৰিত গুলি মাৰিছে, এই কথা বতৰাটো ৰাইজৰ মাজত বিৰূপ প্ৰভাৱ পৰিছে আৰু পুলিচ প্ৰশাসনলৈকে এই কাৰবাৰটো বন্ধ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। আপোনালোকে জানে যে অলপতে যিখিনি সামাজিক মাধ্যমত সচেতন হৈ থাকে তেওঁলোকে দেখি আছিলে যে পুলিচ প্ৰশাসনৰ যিজন হেড জি পি সিং আৰু আলফাৰ অন্যতম কামিংহাৰ পৰেশ বৰুৱাৰ যিখন যুদ্ধ, হ্যাঁ, তেওঁলোকৰ যুদ্ধখনত এওঁলোক বিৰিণাৰ দৰে পৰিৱেশ হৈছে নেকি? বিৰিণাৰ মৰণ বুলি যে কয় দুই মহৰ যুঁজত, এই পৰিৱেশটোত এই আমাৰ বৰগোহাঁই আৰু এজন বৰগোহাঁই, নেওগ, আমাৰ গগৈ আৰু দাস, পাঁচজনকৈ ল'ৰা যে শেষৰ তিনিটা চাৰিটা দিনত গুলী মাৰি দিয়া হৈছে ভৰিত, তো এই গোটেই কাৰবাৰটোত তেওঁলোক বিৰিণা সজোৱা হৈছে, এই কথাটো আমি অনুভৱ কৰিছোঁ। আৰু গোটেই এনকাউণ্টাৰ যিটো সংস্কৃতি, এই সংস্কৃতিটো বন্ধ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। পুলিচ প্ৰশাসনক একেবাৰে স্পষ্ট কৰি দিছোঁ, আপোনালোকৰ প্ৰতিটো গুলীত খিলঞ্জীয়াৰ তেজ নিগৰিছে, আমাৰ থলগিৰি ৰাইজৰ তেজ নিগৰিছে। বৰগোহাঁই বুলি কোৱা ল'ৰাটো যেতিয়া তেজ ওলাইছে, বুজি লওক যে খিলঞ্জীয়াৰ তেজ নিগৰিছে। আৰু এই যিজন শদিয়াৰ যিজন এছ পি ডেকা বুলি যিজন এছ পি আছে, এই এছ পিজনৰ ইমান দাম্ভিক কেলে, ইমান অহংকাৰ কেলে? ইয়াতে ঘৰৰ মানুহে প্ৰশ্ন কৰিবলৈ আহিছে আৰু এই মহিলাখিনিৰ ওপৰত বৰমেতা দেখাইছে, এই কথা বতৰাবিলাক সহ্যৰ বাহিৰত হৈছে। তেওঁ যদি আমাৰ জি পি সিঙৰ চুটলিপিত কথা বতৰাবিলাক কৈছে তেতিয়াহ'লে খুব বেয়া কথা হৈছে। কেইটা বছৰ আছে তেওঁ ৰিটায়াৰমেণ্ট হ'বলৈ? ৰিটায়াৰমেণ্টৰ পিছত তেওঁ অসমীয়া সমাজৰ লগত থাকিব লাগিবনে নালাগে? থলগিৰি সমাজৰ লগত থাকিব লাগিবনে নালাগে? নে জি পি সিঙৰ ঘৰত গৈ কাঁহী বাতি দিম বুলি ভাবিছে? একদম খোলাকৈ প্ৰশ্ন কৰিছোঁ। জি পি সিঙৰ কথাত যদি তেওঁ কাম কাজবিলাক কৰিছে, খুব বেয়া কথা হৈছে। জি পি সিঙক সন্তুষ্ট কৰিবৰ কাৰণে যদি কাম কাজবিলাক কৰিছে, খুব বেয়া কথাবিলাক হৈছে আৰু এই কাণ্ডবিলাক বন্ধ কৰি দিব লাগে। আৰু তেওঁ এটা কথা বুজি লওক যে পৰহিলৈ ৰিটায়াৰমেণ্টৰ পিছত যেতিয়া সুধিব বৰগোহাঁই গুলী মাৰি কেনেকুৱা পালে, তেওঁ কেনেকৈ প্ৰশ্নটোৰ উত্তৰ দিব, আমি সেই প্ৰশ্নটো সুধিব বিচাৰিছোঁ। আমি জানো তেওঁ অসমীয়া পুলিচ ডেকা বুলি উপাধিটো, অসমীয়া পুলিচ যেতিয়া অসমীয়া ল'ৰাটোক মাৰোঁতে তেওঁ বুকুৰ কোনোবাখিনিত কিবা অকণমান লাগিছে, তেওঁ মনে মনে চাগে নামঘৰত শৰাই দিছেগে, আমাৰ অনুভৱ হৈছে। কাৰণ অসমীয়া মানুহে ভুল কৰিলে কোনোবাখিনিত এই ভুলটোৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে সত্ৰৰ কোলালৈ যোৱা, নামঘৰৰ ওচৰলৈ যোৱা, এই কথা বতৰাবিলাক থাকে। তো ডেকা অচিক আমি সাৱধান মানি শুনাই দিছোঁ, তেওঁৰ এগেইনষ্টত পৰিয়ালে কোৰ্টলৈ যাব, কোৰ্টত চাৰি পাঁচ বছৰ পিছত জাজমেণ্ট আহিব আপোনাৰ এগেইনষ্টত, তাৰপিছত কিন্তু থলগিৰি অসমীয়া মানুহৰ লগতে তেওঁ থাকিব লাগিব। তেওঁ সেইকাৰণে এই থলগিৰি গুলী মৰা কাৰবাৰটো বন্ধ কৰি দিব লাগে আৰু আলফালৈকে ল'ৰাবিলাক যোৱা কাৰবাৰটো আমি সমৰ্থন নকৰোঁ। চিধা কথা যে পৰেশ বৰুৱাই আমন্ত্ৰণ জনাব, ল'ৰাই আলফালৈ যাব, এই কাৰবাৰটো আমি সমৰ্থন নকৰোঁ। ওলোটাই আমি এই কথাটো ক'ব পাৰোঁ যে শান্তি চুক্তি প্ৰক্ৰিয়াৰ মাধ্যমেৰে অসমত শান্তি আনিব লাগে, এক চুক্তি স্বাক্ষৰ কৰি যাতে অসমত চিৰদিন শান্তি প্ৰবাহ হৈ থাকে, এই কথা বতৰাবিলাক হ'ব লাগে। আৰু কোনো এজন খিলঞ্জীয়া যুৱক যাতে পুলিচৰ গুলীত মৰিব নালাগে, যদি গুলীত কোনোবা মৰিব লাগে ড্ৰাগছ মাফিয়াটোৰ ঠেঙত গুলী লগাই দিয়ক, না ভৰিত গুলী লগাই দিয়ক, ড্ৰাগছ মাফিয়াটোক দম আছে যদি পুলিচৰ, তেওঁলোকে যদি গুলী মাৰিবলৈ ইচ্ছা আছে কানি মাফিয়াটোক মাৰক, তেওঁলোকৰ যদি গুলী ফুটাবৰ কাৰণে ইমানেই মন আছে, এই কাঠৰ যে চিণ্ডিকেটৰ কিবা গোবিন্দ চৰকাৰ বুলি আছে সেইটো কলাফুলত গুলী লগাব পাৰিব নে, আমি প্ৰশ্ন উত্থাপন কৰিছোঁ। এই বদমাছি দুই নম্বৰী ব্যৱসায়ী কৰা, সমাজ কলুষিত কৰা যিবিলাক ড্ৰাগছখানি ব্যৱসায়ী এগেইনষ্টত তেওঁলোকে গুলী ফুটাওক। এই থলগিৰি খিলঞ্জীয়াকেইটাক ওপৰত বৰমেতা দেখাই কিন্তু লাভ নাই, তেওঁলোকক গুলী ওপৰত গুলী ফুটোৱা কাৰবাৰটো বন্ধ কৰি দিব লাগে। নহয় মই এই কথাটোৱে কৈ আছোঁ বাৰে বাৰে যে পুলিচ প্ৰশাসনৰ যদি বৰ মতাগিৰি দেখাবলৈ মন আছে, আইচেক অসমক জেগাত গৈ বুকুত দহটা গুলী বহুৱাই থৈ নাহে কেলে? তেওঁৰ ঘৰত থকা ককায়েকক হাৰাশাস্তি কিয় কৰি আছে? তেওঁ ঘৰৰ পৰিয়ালক হাৰাশাস্তি কিয় কৰি আছে? আইচেং অসম বুলি কোৱাজনক গুলী মাৰি দিওঁ আমাৰ ক'ব লগা নাই, তেওঁ ৰাষ্ট্ৰৰ বিৰুদ্ধে যেতিয়া গৈছে। এতিয়া দুই নম্বৰ কথাটো হৈছে, তেওঁ ককায়েকৰ ঘৰত গৈ দম কিয় দিব, তেওঁক কিয় আমনি দিব?
তেওঁৰ চোতালত কিয় গুলি ফুটাব? এই কথা বতৰাবিলাক অসমীয়া ৰাইজে মানি নল'ব নহয়। আমি কৃষক মুক্তিয়ে মানি ল'বলৈ আমি টান পাম নহয়। অন্যান্য সচেতন দল সংগঠনবিলাকে কিয় মানি ল'ব? এই কথা বতৰাবিলাক আমি প্ৰশ্ন উত্থাপন কৰিব বিচাৰিছোঁ। অতি শীঘ্ৰে এই ধৰণৰ কাৰবাৰবিলাক বন্ধ কৰি দিব লাগে। এই কাৰবাৰবিলাক 90 দশকত হৈছিলে, এই কাৰবাৰবিলাক 2000 দশকৰ প্ৰথম অৱস্থাত এই কথা বতৰাবিলাক হৈছিলে। তো এতিয়া এই পৰিৱেশবিলাকক ৰাইজে প্ৰশ্ৰয় নিদিয়ে, ইয়াৰ উত্তৰ কিন্তু এই ডেকা পুলিচজনে পাব। এই ডেকা পুলিচজনে আহিব লগা সময়খিনিত যেতিয়াই থলগুৰি ৰাইজৰ মাজলৈকে যাব, তেতিয়া এই প্ৰশ্নবিলাকৰ মুখামুখি হ'ব। তেওঁ এনেকুৱা ধৰণৰ উফাইডেক মৰা কথা, দাম্ভিক মৰা কথা বতৰাবিলাক তেতিয়া ক'ব পাৰিবনে নোৱাৰে, আমি এই কথাবিলাকবিলাক প্ৰশ্ন উত্থাপন কৰিব বিচাৰিছোঁ। আৰু এই ধৰণৰ কাৰবাৰটোৱে আৰু বহু গাঁৱৰ পৰা যে যিবিলাক আলফা শ্ৰেণীত যোগদান কৰিছেগৈ, তেওঁলোকৰ ককাইক ভাইকবিলাককো এনেকৈ শাস্তি দিব নেকি, এই প্ৰশ্নটো উত্থাপন কৰিব বিচাৰিছোঁ। হে, কোনোবাই গৈছে আলফালে, তেওঁলোকৰ মন মগজুত কিবা এটা খেলাইছে, গুচি গৈছে, হে, এইটো আমি বিৰোধিতা কৰিছোঁ। কিন্তু সমান্তৰালভাৱে তেওঁলোকৰ ঘৰৰ মানুহক এনেধৰণেৰে যে হাৰাশাস্তি কৰিব, তেওঁলোকৰ চোতালত গৈ যে গুলি ফুটাব, এই কাৰবাৰটো কিন্তু আমি সমৰ্থন কৰা নাই। এই কাৰবাৰটো পুলিচ প্ৰশাসনে বন্ধ কৰি দিব লাগে। আমাৰ কৃষক মুক্তিৰ আলফা আৰু কেন্দ্ৰীয় চৰকাৰৰ মাজত যিটো শান্তি চুক্তি হ'বলৈ গৈছে বা এক চুক্তি প্ৰক্ৰিয়াৰে সমাধানৰ সূত্ৰ বিচাৰিবলৈ গৈছে, এই প্ৰক্ৰিয়াটোলৈকে আমি কৃষক মুক্তিৰ বাট চাই আছোঁ। গোটেই অসমৰ ৰাইজে, থলগিৰ ৰাইজে বাট চাই আছে যে অনুপ চেতিয়াৰ নেতৃত্বত বা আলফাৰ যিসকল ছিক্স ফায়াৰত আছে তেওঁলোকৰ নেতৃত্বত কেনেধৰণৰ পৰিৱেশ এটা অসমলৈকে আনিব পাৰে, কি কি কেন্দ্ৰীয় চৰকাৰৰ পৰা আজৰি আনিব পাৰে, এই কথা বতৰাবিলাক আমি চাই আছোঁ। আৰু আমি খুব আশাবাদী যে এই শান্তি চুক্তিৰ পিছত অসমলৈকে আৰু বেছি উন্নয়নৰ এক ত্বৰান্বিত ৰূপ এটা পাব আৰু শান্তি প্ৰক্ৰিয়াটো যথেষ্টখিনি আগবাঢ়ি যাব, এই কথা বতৰাবিলাক আমি অনুভৱ কৰিছোঁ। আৰু এই 29 তাৰিখলৈকে আমি আটাইবিলাকে বাট চাই আছোঁ। চাওক, 100% এইটো সফল হ'ব বুলি আমি অনুভৱ নকৰোঁ, কাৰণ কোনোবা এজনাই খুব হীৰেণ গোহাঁই এনে কোনে কৈছে কথা বতৰাবিলাক যে হীৰেণ গোহাঁই আচলতে আলফাৰ কি হয়, কবিৰঞ্জন আচলতে কোন হয়, এই কথা বতৰাবিলাক আমি কোৱা কথা নহয়, এইবিলাক একো একোজন বুদ্ধিজীৱী লোকে কোৱা কথা। তো তেনেস্থলত পৰেশ বৰুৱাক আঁতৰাই বা একাষৰীয়া কৰি যে সম্পূৰ্ণ শান্তি চুক্তিটো কৰিবলৈ যোৱাৰ পিছতো কোনোবা এখিনিত আকাৰ ইচিকাৰ দাড়ি কমা যে থাকি যাব, এই কথা বতৰাবিলাক আমি স্পষ্ট কৰি দিছোঁ, কাৰণ তেওঁ থকাটো খুব জৰুৰী আছিলে। অথচ তেওঁ নথকাকৈ প্ৰক্ৰিয়াটো আগবঢ়াই লৈ গৈ এটা প্ৰক্ৰিয়াত শেষ কৰিব বিচাৰিছে, এই কথা বতৰাবিলাক ভাল লগা কথা হৈছে। সেয়েহে 29 তাৰিখলৈকে আমি বাট চাই আছোঁ। আৰু আপোনাৰ প্ৰশ্নৰ যিটো উত্তৰ, পৰেশ বৰুৱাৰ অবিহনে কোনোবা এখিনিত দাড়ি কমা বা আকাৰ ইচিকাৰ যে ৰৈ যাব, এই কথাটো আমি কৃষক মুক্তি সংগ্ৰাম সমিতি অনুভৱ কৰোঁ।